নমস্কাৰ বিধানৰ আন এটা খণ্ডলৈ সকলোকে স্বাগতম জনাইছো। আজিৰ বিধানত আলোচনা কৰিম নৰাবগৰী উপকাৰিতাৰ বিষয়ে। নৰাবগৰী এবিধ সুস্বাদ্য ফল। কিছুমান লোকে নৰাবগৰীক আহোম বগৰী বুলিও কয়। এই উদ্ভিদজোপা পৰ্ণপাতী আৰু প্ৰায় 8 মিটাৰমান ওখ হোৱা দেখা যায়। অৱশ্যে কিছুমান গছ আকৌ জোপোহা আৰু চাপৰ হৈ থাকে। এই বগৰী ফুলবোৰ পাতল গুলপীয়া আৰু বেঙুনীয়া হয়। ফলবোৰ এগুটীয়া ৰসাল মঙহাল মিঠা অথবা টেঙেচীয়া মিঠা সোৱাদৰ হয়। আহোম বগৰীৰ দৰে এই বগৰী খেতিও গুটি বা অংগজ প্ৰজননৰ দ্বাৰা কৰিব পাৰি। নৰাবগৰীত প্ৰচুৰ পৰিমাণে এণ্টি অক্সিডেণ্ট পোৱা যায়। ইয়াৰ উপৰিও ভিটামিন প্ৰটিন ফাইবাৰ পটাছিয়াম আদি উপাদানো এই বগৰীত কম বেছি পৰিমাণে পোৱা যায়। এতিয়া জানো আহকচোন নৰাবগৰীত কি কিনো ঔষধি গুণ আৰু উপকাৰিতা আছে। নৰাবগৰী পাকস্থলীৰ সাধন ক্ৰিয়াৰ বাবে উপকাৰী ফল। এই বগৰীয়ে হজম শক্তি বঢ়ায় আৰু অসুখ দূৰ কৰে। পেটৰ যিকোনো সমস্যা যেনে গেছ বমি ভাৱ আৰু দুৰ্বলতা আদি সমস্যাৰ পৰা আমাক সকাহ দিয়ে নৰাবগৰীয়ে। নৰাবগৰীয়ে কলেষ্টৰেল আৰু ডায়েবেটিছ নিয়ন্ত্ৰণত সহায় কৰে, লগতে হৃদযন্ত্ৰ সবল কৰে। উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণৰ বাবেও বৰ উপকাৰী এইবিধ বগৰী। নৰাবগৰী মেদবহুলতা সমস্যাৰ বাবেও উপকাৰী। নৰাবগৰীয়ে কিডনি সুস্থ ৰাখে আৰু হাড় মজবুত কৰাত সহায় কৰে। আমাৰ শৰীৰৰ ছালৰ কাৰণে উপকাৰী নৰাবগৰী। নৰাবগৰী ভিটামিন এ থাকে বাবে চকুৰ দৃষ্টিশক্তিৰ বাবে উপকাৰী। সেয়ে শৰীৰত ৰোগ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা থকা এই ফলবিধ আমি সকলোৱে খোৱা উচিত। এয়াই আছিল আজিৰ দিনটোৰ বিধান। প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন। গতিকে চাই থাকিব ইছান নিউজ।